সঁচাই ভাল নাপাবা কেতিয়াও, আরে এনেই কষ্ট, সঁচাই ভাল নাপাবা কেতিয়াও, আরে এনেই কষ্ট, তুমি হৃদয় দিলে কি হব, তোমার হৃদয় করব এনেই নষ্ট। তোমাক দুখ দিব নিবিচাৰো মই, কাৰণ মোৰতো জীৱনেই ধেমালি কৰে মোৰ সৈতে, মানুহ যোনে আহিছে সিয়ে খেলি আঁতৰি গৈছে। জিন্দগি মে সব কুছ কৰো ঠিক হে, লেকিন জো ৰিলেশ্যন ব্ৰেকআপ হো জাতা হে না, মতলব এক্স কো বাপস সে আপনে লাইফ মে মত লাও য়াৰ ঠিক হে, চাহে কুছ ভি হো জায়ে উসকো চান্স মত দেনা কভি ভি আপনে লাইফ মে আগে বঢ়ো, ওকে। যোনে তোমাক এৰি যাব বিচাৰিব ন, তেওঁ তোমাক হাজাৰটা কাৰণ দেখুৱাই থৈ যাব লগত নথকাৰ, কিন্তু যোন তোমাৰ লগত থাকিব বিচাৰিব তেওঁক বেলেগ একো কাৰণ নালাগে, তেওঁৰ কাৰণেতো বাছ তোমাৰ মৰম লগা হাঁহিটোৱে যথেষ্ট হ'ব। কোনোবাই ইগনোৰ কৰিছে যদি তুমিও ইগনোৰ কৰিবলৈ শিকা, কোনোবাই কন্দুৱাইছে যদি তুমিও পাহৰিবলৈ শিকা, আৰে বুজিয়ে নাপায় তোমাক, তোমাৰ ভালপোৱা কি বুজিব, তাকোতো এবাৰ বুজা। আজিকালি সঁচা মৰম ভালপোৱা মাথো মা দেউতাহে কৰিব পাৰে, কিয়নো হৃদয়ত সাঁচি ৰখাজন কেতিয়া হৃদয় ভাঙি থৈ যায় ক'বই নোৱাৰি। এইটো ভিডিঅ' কেৱল ল'ৰাখিনিৰ কাৰণে, তোমালোকে গাৰ্লফ্ৰেণ্ডে যেতিয়া চিগাৰেট এৰিব কয় এৰি দিয়া, যেতিয়া মদ এৰিব কয় মদ এৰি দিয়া, গাৰ্লফ্ৰেণ্ডে যেতিয়া ভাত নাখায় কিয় নাই খোৱা কি কথা তোমাৰ কি হৈছে বহুত কুৱেশ্যন কৰা, কিন্তু কেতিয়াবা তুমি এইটো ভাবি চাইছেনে যে তোমাৰ মা দেউতাই তোমাক যেতিয়া ভাতখিনি বনাই নি মুখৰ আগত দিয়ে মা দেউতাৰ কাৰণে পাকঘৰত বাচি আছে নাই বা মা দেউতাই কি খাব এবাৰ সেইটো ভাবিছে নাই ভবা নাই। আৰে লাইফত ছোৱালী বহুত পাবা, কিন্তু মা দেউতাৰ সমান মৰম কৰে।